তিনি মাহত মাত্ৰ দুদিন কাৰ্যালয়ত উপস্থিত মৰিগাঁওগৰাকী চৰকাৰী বিষয়া নিয়োগ বিনিময় কেন্দ্ৰৰ বিষয়া সুপৰ্ণা চক্ৰৱৰ্তীয়ে জুন জুলাই আগষ্ট মাহত দুদিনহে আহিছে কাৰ্যালয়লৈ। 14 ফেব্ৰুৱাৰীত কাৰ্যালয়ত যোগদান কৰা বিষয়াগৰাকীয়ে গুৱাহাটীৰ বাসিন্দা হোৱাৰ অচিলালৈ প্ৰায় নাহে কাৰ্যালয়লৈ। আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক প্ৰাঞ্জল দাসে। হয়, যি সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী বিষয়া কৰ্মচাৰীসকলক নিয়মানুৱৰ্তিতাভাৱে আৰু সুশৃংখলিতভাৱে কাম কৰাৰ বাবে আহ্বান জনাইছে বাৰে বাৰে, তেনে সময়তে মৰিগাঁৱত এটা আজব ঘটনা ঘটিছে। মৰিগাঁৱৰ যি জিলা নিয়োগ বিনিময় কেন্দ্ৰৰ কাৰ্যালয় আছে, কাৰ্যালয়ৰ যিগৰাকী বিষয়া সুপৰ্ণা চক্ৰৱৰ্তী, তেওঁ বিগত প্ৰায় ছমাহত 10 দিনতকৈ অধিক দিন তেওঁ কাৰ্যালয়ত উপস্থিত হোৱা নাইকিয়া। বিগত তেওঁ যোৱা দুটা মাহত তেওঁ দুদিনহে কাৰ্যালয়ত উপস্থিত হৈছে। জুলাই মাহৰ 23 তাৰিখে তেওঁ এদিন কাৰ্যালয়ত উপস্থিত হৈছিলে আৰু চলিত আগষ্ট মাহৰ 3-4 তাৰিখৰ ভিতৰত তেওঁ এদিন কাৰ্যালয়ত উপস্থিত হৈছিলেহি। আৰু অতিকৈ আশ্চৰ্যজনক বিষয় যে কোনো ধৰণৰ ছুটি আদি আবেদন নকৰাকৈ তেওঁ আচলতে যি কাৰ্যালয়ত অনুপস্থিত থাকে, তেওঁৰ এইটো কাৰ্যালয়টো তেওঁৰ এতিয়া খালী হৈ আছে। আমি দেখুৱাইছোঁ কাৰ্যালয়ৰ খালী চকী আৰু নিয়োগ বিনিময় কেন্দ্ৰৰ দৰে এটা অতি গুৰুত্বপূৰ্ণ যি আচলতে কাৰ্যালয়, যিটো কাৰ্যালয়ত নিবনুৱা যুৱক যুৱতীসকল বাবে অন্যতম এক ভৰসাস্থলী হৈ পৰে এনে কাৰ্যালয়টো। এই কাৰ্যালয়টোৰ বিষয়াগৰাকীয়ে কিন্তু কৰ্ম সংস্কৃতিক চূড়ান্তভাৱে বুঢ়া আঙুলি দেখুৱাইছে। আমি এই কাৰ্যালয়টোৰ যিসকল কৰ্মচাৰী আছে তেখেতসকলৰ পৰা আমি জানিব চেষ্টা কৰিম। বাইদেউ আপুনি বৰ বাবু হয়, বাইদেউ আপোনাৰ নামটো কি? সবিতা কোঁৱৰ। হয়, এই নিয়োগ বিনিময় যিগৰাকী বিষয়া আছে আপোনালোকৰ কি নাম তেখেতৰ? সপর্ণা চক্রবর্তী। ফেব্রুয়ারিতে তাৰমানে জইন কৰিছে, তাৰপিছতে মাজে পাছত মাৰ্চলৈ আহি আছিলে। তাৰপিছত কোভিড হোৱাৰ কাৰণে এবাৰ বেমাৰ হৈছে বুলি কৈছে কোভিড, তাৰমানে তাৰপিছতে এতিয়া আহিব নোৱাৰে। আমাৰ বিল চহী কৰিব লাগে, ফোন কৰি আছোঁ, তেখেতে ফোনো নুঠায়। তাৰপিছত কোনোবা উঠালে মই বিজি আছোঁ বুলি কয়। তাৰপিছত সেনেকৈ আমাকো নামাতে বা বিল চহী কৰিব লাগে বুলি পেলাই। তাৰ গতিকে এতিয়া আমি গোটেই মাহ দুমাহ ফেব্ৰুৱাৰীত মাৰ্চত আহিব বুলি মাৰ্চতো পালোঁ, জুনৰ মাহত আহিব বুলি বাট চাই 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 আমি ফোন কৰোঁ, কৈছে আমি আহিব নোৱাৰোঁ। অঁ, তাৰপিছতে সেনেকৈ কৰি কৰি দুমাহ জুলাই লাগি গ'ল। জুলাই 9 তাৰিখে আহিছে, জুলাই তাৰপৰা বিল চহী কৰিছে। বিল চহী কৰি তাৰপিছত আৰু দুদিনৰ পাছতে আকৌ জুনৰখন বিল চহী কৰিছে। তাৰপিছত আকৌ জুলাই মাহত 23 তাৰিখে আহিছে। আগষ্ট মাহত কেতিয়া? আগষ্ট 9 তাৰিখে আহিছে। এই দুটা মাহত দুদিনে আগষ্ট নহয় জুন মাহৰ 9 তাৰিখে আহিছে নহয় ন? তাৰপিছতে আৰু জুলাই মাহত পৰীক্ষা কৰিম, কিন্তু কিমান দিন এটা আনুমানিক 10-15 দিন তেওঁ আহিছে? 10-15 দিন আহিছে, 6 মাহত আহিছে, বেছি আহিছে নে 10-15 দিনতকৈ? তাৰপিছত কিয় নাহে কাৰ্যালয়, কিয় নাহে? বেমাৰ বুলি দেখুৱাই তাৰমানে ছুটি লৈছে নাই? ছুটি এনে এদিন মোক কৈ গৈছে, মই এদিন ছুটি আছোঁ বুলি কয়, তাৰপিছত ছুটিও শেষ হয়। প্ৰাঞ্জল দাস, আপোনাক ধন্যবাদ জনাইছোঁ।